7 ষ্টাৰ যাম আৰু ইক' পাৰ্কো যাম বুলি ভাবিছোঁ কিন্তু হোটেলখন কালি বহুত প্ৰব্লেম দিছে মানে কি হ'ল মানে গম পাইছে নহয় কি হয় হোটেলখন আৰু এইটো সকলো মন যোৱা নাই ৰাতিপুৱা অলপ দেৰিকৈ উঠিলোঁ মানে হোটেলখন ইমান ভাল নহয় হোটেল নোপোৱাৰ কাৰণেহে ৰখিবলগীয়া হ'ল কিন্তু মেইন কথা চেৰাপুঞ্জী যিটো গাঁৱতে এইবোৰ হয় কিন্তু হিন্দী বুজি নাপায় ইংলিছো বুজি নাপায় হিন্দী বুজি নাপায় জাষ্ট অ'কেটো কয় তাৰপিছত কিবা এটা বনাব গ'লে কিবা এটা বনায় তো ইয়াত আহিলে ভালকৈ অলপ চাই চিতি কি বাই চান্স ৰুম নাপায় তেতিয়াহ'লে ল'ব পাৰে যদি ৰুম পায় ন এভেইলেবল 7 ষ্টাৰ আগত হোটেল এখন আছে অলপ প্ৰাইচটো বেছি হয় তো তাত ল'ব পাৰে কিন্তু প্ৰাইচটো লোৱাৰ কথা নাই কিন্তু থাকি ভাল লাগিব লাগে অলপ মই এইটো বিচাৰোঁ মানে আজি নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ স্বাগতম জনাইছোঁ মোৰ চেনেললৈ আৰু এতিয়া মই যিমানখিনি পৰা অলপ দেখাব ট্ৰাই কৰিছোঁ আমি আৰম্ভ কৰোঁ লেটছ গো এতিয়া গৈ আছোঁ 7 ষ্টাৰ আৰু তাৰপিছত ইক' পাৰ্কলৈ যাম আৰু আপোনালোকৰ হোটেলটো আমি এৰি দিলোঁ হোটেলটো ইমান কাজ নাছিলে তো বেলেগত থাকিবলগীয়া হ'লে থাকি দিম এতিয়া গৈ আছোঁ ৰাস্তা কম আৰু এনেকুৱা দৌৰ আছে ন মানে মানুহ যদি বাই চান্স পৰি যায় আগঘূৰি বিচাৰি নাপাব এইটো 100% গেৰেণ্টি বহুত তলত আছে মানে আপোনালোক দেখুৱাই আছোঁ মই আৰু আজি আমি যিমানখিনি ঘূৰিব পাৰোঁ ঘূৰিম আজি ৰিটাৰ্ণ হ'ম খালি গুৱাহাটী একচুৱেলি তেতিয়া কালিয়ে কৈছোঁ যে ঘূৰি আহিম তো ঘূৰি অহাটো আমাৰ নহ'ল বৰষুণ দিয়াৰ কাৰণে কালি বহুত বৰষুণ চেইনকোট পিন্ধিও মানে অৱস্থা বহুত বেয়া হৈ গ'ল তো এইখিনি চাওক কেনেকুৱা ভিউ নাইচ যিমানখিনি দেখাব পাৰোঁ ইয়াৰ চেৰাপুঞ্জী যিমানখিনি দেখাব পাৰোঁ দেখুৱাই আছোঁ আপোনালোকক আৰু তাৰপিছত আমি ৰিটাৰ্ণ হ'ম আজি বলক চাই লওঁ এতিয়া আহি পাই গ'লোঁ ইক' পাৰ্ক মজা ফিলিংছ মজা আল্টিমেট আৰু ইক' পাৰ্কত আহি পাই গ'লোঁ আপোনালোকক আৰু বেছি টাইম নালাগে আৰু টিকেট কাটি ল'লোঁ আৰু মোবাইলৰ কাৰণে 10 ৰুপিজ 10 টকা লৈছে আৰু কেমেৰাৰ কাৰণে লোৱা নাই একচুৱেলি মোবাইলৰ ফোনৰ কাৰণে লৈছে তো আমি এতিয়া ভিতৰলৈ গৈ আছোঁ ইয়াৰ পৰা কি দেখি পায় অৰুণাচল বাংলাদেশ বৰ্ডাৰ দেখি পায় তো এইটোকে এতিয়া গৈ আছোঁ এতিয়া গৈ আছোঁ আৰু বহুত ডাঙৰ একো পাত্তা পোৱা নাই মানে জংঘলে লাগিছে কিন্তু মানে ওপৰলৈ আৰু আছে কিন্তু কোনো অহা নাই মানে মই অকলে আহিছোঁ কিন্তু ইমান তলতো মানুহ আছে সেই তলত দেখিছে নাই তাত তললৈ মানুহ আছে কেনেকৈ আছে গম নাপাওঁ তো এইফালে পাহাৰখন ডাঙৰ আছে কিন্তু ইয়াত পানী পোৱা এটা জেগা এটা আছিলে নাইকিয়া হৈ থাকিলে পানী পোৱা জেগাটো আৰু এইখন চাই মেলি এতিয়া প্ৰথম এইখন চোৱাৰ পিছত খানা খাম জেগাত নতুন জেগা এটাত আগতে এইটো খোলা আছিলে যেতিয়া খোলা আছিলে তো এতিয়া যদি ইয়াৰ পৰা পাৰ হৈ যায় 500 ফাইন লিখা আছে ইয়াত আগতে মানে কি হ'ল কোনোবা কিবা এক্সিডেণ্ট হ'ল চাগে তো ইয়াৰ পৰা যদি বাই চান্স পৰিও যায় স্লিপ খাই পানীত যদি এনেকৈ ইয়াৰ গোটেইখিনি পানী থাকে দেখুৱাই আছে আপোনালোক তলত যদি পৰি যায় ন তাৰ চামিয়াৰ একো বুটলি নাপাব চিধা কথা মানে এইটো পাৰ হ'লে 500 লাগিব ফাইন মানে আৰু লিখা আছে আৰু ইয়াত এইবিলাকত পানী নাই আজিকালি আৰু এইবিলাকত পানী নাই এতিয়া বৰ্তমান ইয়াত পানী অলপ আছে এই বস্তুটোৱে আছিলে মানে যিটো পৰি গ'লে মানে এইটো কাৰণে কিবা এক্সিডেণ্ট হোৱাৰ কাৰণে বন্ধ কৰিছে বেলেগ একো নহয় চাগে তো এই পানীখিনি গৈ তলত গৈছে বাংলাদেশ বৰ্ডাৰটো এই পাহাৰটো যিটো আছে এই পাহাৰটো নহয় এই পাহাৰ যিটো আছে এইটোৱে বাংলাদেশ বৰ্ডাৰ আৰু এতিয়া আমি গৈ আছোঁগৈ কাৰণ কেলৈ আগতে এইটো কালে আহিব দিয়ে তো আজিকালি লোৱা মাৰি দিলে কিবা এক্সিডেণ্ট হোৱাৰ কাৰণে বস্তুটো প্ৰব্লেম হৈছিলে চাগে তো এক্সিডেণ্ট হৈ যাবও পাৰে এইটো কেছ নাই কিন্তু আগতীয়াকৈ ইহঁতে বনাইছে ভাল কৰিছে যিয়ে নহওক আৰু এইটো 500 ফাইন বুলি কৈ মেলি ইহঁতে চাওক ল'ৰাবিলাকে তথাপি কথা নামানে মানে জিন্দগী মানে লিখাৰ পিছতো নামানে মানে সেইটোৱে আমাৰ বেয়া প্ৰব্লেম মানে বেলেগ একো নহয় আৰু এক্সিডেণ্ট হোৱাৰ পিছত আমাৰ পাৰ্কৰ কমিটিবিলাক বেয়া বুলি ক'ব কিবা এটা তো বাংলাদেশ বৰ্ডাৰ এইটো আপোনালোকে ইয়াত এবাৰ আহিব ইমান একো চাবলগীয়া নাই কিন্তু এনেই এবাৰ আহি এনজয় কৰি যাব পাৰে আৰু তো
তো ভিডিঅ'টো ইমানেই আছিলে ইয়াৰ ইক' পাৰ্কৰ। তো এতিয়া আমি বেলেগ ক'ত যাম এতিয়া? নেক্সট ডিচিজন ভাতটো খোৱাৰ পিছত, ভাতটো বহুত ভোক লাগিছে কাৰণ টাইমত ভাত নাখালে বহুত প্ৰব্লেম আৰু ঘৰৰ মানুহ গালি দিব টাইমত ভাত নাখালে। তো 11টা বাজিব লৈ আছে, তো ভাতটো খাই লওঁ, তাৰপিছত আমি জাৰ্ণি ষ্টাৰ্ট কৰিম। লেটছ গো। ইক' পাৰ্কৰ পৰা ওলাই ভাত খাইছোঁ আৰু লগতে লাগি আছে আপোনালোকে চিকেনে প্ৰায়হে দাল খাই হৈ গ'ল। এতিয়া 7 চিষ্টাৰ যাম আৰু 7 চিষ্টাৰ যাম মানে কি আৰু ইয়াৰ পৰা 2 কিলোমিটাৰ আমি যাম এখন ৱাটাৰফললৈ। তো আজি এইখিনি কৰি মেলি নেক্সট যেতিয়া আহিম ভালকৈ 4-5 দিনৰ কাৰণে, তেতিয়া শান্তিকৈ আপোনালোকক ডাউকি আৰু ডাউকি পৰা যিমানখিনি দেখাব পাৰোঁ আপোনালোকক দেখাম। তো এতিয়া আপোনাৰ ভিডিঅ'টো কণ্টিনিউ চাই থাকক আৰু নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকন অল মাৰি দিব, যাতে মোৰ নতুন ভিডিঅ' আপোনালোকে আপডেট পাই থাকে। আৰু এটা কথা, শ্বিলং যেতিয়া আহিব 2টা হেলমেট লাগিবই। কাৰণ কিয়, হেলমেট যদি পিছফালৰ জনীও নিপিন্ধে বা আগফালৰো নিপিন্ধে ফাইন ল'ব 1000 ৰুপিজ আপোনাৰ পৰা। হেলমেট চেলমেট পূৰা ৰেডি হৈ আপোনালোকে আহিব। এইটো বেয়া কথা নহয় যে হেলমেট পিন্ধিলে আপোনালোকৰ কিবা প্ৰব্লেম আছে। তো হেলমেট পিন্ধিয়ে থাকিব লাগিব। এতিয়া ময়ো হেলমেট পিন্ধিছোঁ, গৰম হ'লেও উপায় নাই, চলালেও ইয়াত হেলমেট প্ৰয়োজন হয়। 7 চিষ্টাৰ আহি পালোঁ। 7টা মানে ৱাটাৰফল একেলগে পৰি থাকে, এইটোকে 7 চিষ্টাৰ বুলি কোৱা হয়, নাম দিয়া হৈছে। আৰু এইটো জুম কৰিলে আপোনালোকে দেখিব পাব। তো DSLR মই ট্ৰাই কৰিম দেখুৱাবলৈ আপোনালোকক। কিন্তু যেতিয়া নেচাৰেলকৈ আহিছোঁ ন, ভাল লাগিছে। কেলৈ জানে নাই, নেচাৰেল যিটো DSLR নোলাবও পাৰে। তো চাওঁ কিমান ওলাই নে নোলায়। তো আপোনালোকক এতিয়া দেখুৱাই আছোঁ, ভিউ চাওঁ আপোনালোকে। ৱাটাৰফলত গৈ আছোঁ আৰু ৱাটাৰফলখন যাওঁতে 27 কিলোমিটাৰ লাগিব। 27 কিলোমিটাৰ আছে আৰু মেপে লৈ গৈ আছে আৰু মেপতে চালিয়ে আৰু যদি নেটৱৰ্কটো বাইচাঞ্চ নাইকিয়া হৈ যায় তেতিয়া বহুত দিগদাৰ হৈ যাব। লুকছ আল্টিমেট। ৱাটাৰফলটো আৰু 10 কিলোমিটাৰ দেখাই আছে। প্লেচটো বহুত চালিয়া হয়, বাট ঠাণ্ডা মানুহৰ ঘৰ ইমানকৈ নাই। আৰু যিটো ভিউ আপোনালোকে আল্টিমেট ভিউ, মানে বাইকখন চলাইছে কাৰণে অলপ প্ৰব্লেম হৈ আছে। তো মই ল'ব পৰা নাই কিছুমান শ্বট। তো সেইটো কাৰণে ৰাস্তাটো মেপ চাই আহিলে আপোনালোকে চব গম পাই যাব। কিন্তু তাৰ ভিউটো মই বিশেষ আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আৰু এতিয়া বাইকখন চলাই থাকিলে কি হয়, গোপৰটো মই হেলমেটত লগাবলৈ অলপ প্ৰব্লেম হয়। তো বস্তু লৈ আছোঁ বহুতখিনি। ছেপাৰেটকৈ আহিলে বহুত ভাল হয় যদি ছিংগল বাইক লৈ আহে। কিন্তু মোৰ এইটো মিষ্টেক হৈ গ'ল, মই আজিলৈ এনেকৈ জাৰ্ণি গৈ পোৱা নাই। কিন্তু জাৰ্ণি বিশেষ মই ছিংগলকৈ গৈ ভাল পাওঁ। আৰু ডাবল হ'লে কি হয়, এইটো বস্তু ধৰা মেলা হওঁতে কি হয়, বস্তুটো কিবা হৈ যায়। মানে কিবা দেখিছে নহয়, ডাৱৰৰ মাজে মাজে কি চালিয়া ভিউ হৈ আছে। আৰু এইফালে চাওক, আৰু যিটো ৱাটাৰফল যাম এইটো অলপ দূৰত আছে, চেৰাপুঞ্জীতকৈ বহুত অলপ মানে 30 মিনিট আধা ঘণ্টা ওপৰত লাগি যায়। ৰাস্তাও ইমান ঠিক নহয়। আপোনালোকে ভিউ চাওক, কি ধুনীয়া লোকেশ্যন। আৰু আপোনালোকে আহিব পাৰে। আৰু মেপখন মেলি দিলে আজিকালি নেটৱৰ্ক পায়, কিন্তু চেৰাপুঞ্জীত বিশেষকৈ নেটৱৰ্ক নাপায়। গৈ আছোঁ, লুক এট দিছ। এইটো ৱাটাৰফললৈ গৈ আছোঁ আৰু 1 কিলোমিটাৰ আছে। আৰু এইখনে হৈ গ'ল ৱাটাৰফল। মাই গড, ৱাটাৰফল। আমি ইয়ালৈ গৈ আছোঁ, কিন্তু ৱাটাৰফলখন চাই মেলি আপোনালোকক দেখুৱাই মেলি আমি গৈ আছোঁ। আপোনালোকে আহিব পাৰে ধুনীয়াকৈ। আৰু ইমান বেয়াও নালাগে, জেগাটো বহুত বতাহ মাৰি থাকে জেগাটো। আৰু যিটো 7 চিষ্টাৰ আছিলে তাত অলপ গৰম হয়, ইয়াত অলপ বতাহ চতাহ মাৰি আছে, টেনশ্যন নাই। ৱাটাৰফলটোলৈ গৈ আছোঁ, ব'লক। কেমেৰাৰ 2000, বাট গোপ্ৰ'টো কাউণ্ট নকৰে ইহঁতে। তো এইটো টিকেট 70 ৰুপিজ, পাৰ্কিং লৈ। আৰু ইয়াৰ পৰা 5 মিনিট লাগে। ৱাটাৰফল আছে এটা, এইখন হয় আৰু এফালে এটা এইটো হয়। এতিয়া আমি যাম, এইখনত যাম।
এতিয়া আপোনালোকে চাই থাকক আৰু ৱাটাৰফলটো কিমান ভাল হয় কিমান কি হয় নাজানো তো গৈ চোৱাৰ পিছত ইয়াৰ পৰা 5 মিনিট লাগিব খোজকাঢ়ি পাৰ্কিং বাহিৰত কৰা আছে খোজকাঢ়ি 5 মিনিট 6 মিনিট আহি পাই গ'লোঁ লেক আৰু ৱাটাৰফলৰ ঝাৰণাটো আপোনালোকে শুনি আছেনে নাই শুনিছে নাই নাজানো জৰা দি আছে আৰু আমি যাম সেই তলত সেই গা ধুই আছে গোটেইকেইটা দেখিছে নাই দেখা জানো তো আমাৰ পূৰা মেইন যিটো প্ৰকাশ কৰি আহিছিলোঁ আজি এইটো ইয়াত অলৰেডি পাই গ'লোঁ আমি মজা লাগিছে আৰু আহি তো এতিয়া অলপ ফটো চটো মৰা যাওক কি কয় নহ'লে ফটো থাম্বনেইলৰ কাৰণে অকণমান এনজয়মেণ্টটো লাগে ন এনেকুৱা ষ্টেপ এটা পাব ষ্টেপটো অলপ উঠি আহিবলৈ কষ্ট কাৰণ বহুত মাইকী মানুহ দেখিছোঁ এই লাষ্টৰ এণ্ডিঙত কি কৰিছে ফুপাই আছে তো আপোনালোকে আহিব বিন্দাছত একো কেছ নাই বাৰু কেছটো নাই বিন্দাছ আহিব পাৰে ঝাৰণাৰ মাতটো বহুত শুনি আছোঁ অলৰেডি এতিয়া কোনফালে যাম বা অলপ বহুত চিঞৰ বাখৰ চলি আছে ভিডিঅ' চিডিঅ' ল'ব পাৰিম নে নোৱাৰোঁ এইখন ৱাটাৰফল আহি পাই গ'লোঁ তালৈ যাব নোৱাৰোঁ খালি আজি মোৰ মূৰটো নাই বাৰু কি কয় নামি যোৱা তো নামা নাই এইটো কাৰণে আৰু পেন চেনো অনা নাই এইটো কাৰণে নামা নাই কিন্তু আপোনালোকে দেখুৱাবলৈ এইফালে চাজিয়ালৈ আহিলে নিশ্চয় এবাৰ নামি ল'ব আপোনালোকে নামি মজাটো বেলেগ হয় আৰু যিটো নিজৰা বৈ আছে ন বহুত চালিয়াকৈ বৈ আছে আৰু ওপৰৰ ফালৰ পৰা দেখিছে নাই তলৰ পৰা কি ডাঙৰ ৱাটাৰফল ৱাটাৰফলটোত আহি পাই গ'লোঁ আৰু ৱাটাৰফলত বহুত মানে কি আৰু যেতিয়া ভিডিঅ' ল'ব পৰা নাই ছোৱালী যি গা ধুই আছে মানে কিবাকিবি পিন্ধি গা ধুই আছে চ' চবকে যদি ভিডিঅ' লৈ দিওঁ বাই চান্স কিবা এটা হৈ যাব তো এইটো আমাৰ অসম নহয় ন তো এইটো কাৰণে খেলি মেলি হৈ যাব তো এইটো কাৰণে ভিডিঅ' গোটেইকেইটা শ্বৰ্ট ল'ব পৰা নাই মই তো আপোনালোকক যিমানখিনি পাৰোঁ দেখুৱাইছোঁৱেই অলৰেডি আৰু গোটেই শ্বৰ্টখিনি যদি লওঁ ইয়াত মানে অলপ কিবাকিবি হৈ যাব পাৰে যিবিলাক পাৰোঁ যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাই দিছোঁ কাৰণ য'ত ৱাটাৰফলত মানে ইয়াত যিটো পিন্ধি মানে শ্বিলঙত যিটো চেৰাপুঞ্জীৰ ওচৰত যিটো আছে লোকেশ্যন এই বস্তুটোত যিটো পিন্ধি গা ধুইছে সেইটো কাৰণে মানে চবক ভিডিঅ' কৰিব পৰা নাই তো যিমানখিনি পাৰিছোঁ আৰু ৱাটাৰফল ডাইৰেক্টলি কৰিছোঁ আপোনালোকক দেখুৱাবলৈ তো ৱাটাৰফলটো আপোনালোকক দেখুৱাই মই ইয়াৰ পৰা বাই বাই শ্বিলং বাই বাই কৰি দিম আৰু তো ভিডিঅ'টো আপোনালোকে চাই থাকক ৱাটাৰফল এৰিব লৈছোঁ আৰু ৱাটাৰফলটো বহুত ধুনীয়া আছিলে কিন্তু ভিডিঅ'টো কেলৈ ল'ব নোৱাৰে কিন্তু কৈ দিছোঁ ৰিজনটো ক'লেই অলৰেডি তো ইমানেই আছিলে ভিডিঅ'টো যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাৰিব নতুনকৈ যদি চেনেলৰ আহিছে ছাবস্ক্ৰাইব অফ কৰি অল বাটন টিপি দিব টাটা বাই বাই